ভিডিও টা কইয়ে দিছো দেই এ ধনিয়া মাখ দিব লাগিব টেঙ্গাল দিবি নি কিনু সা কেনে মাখ মই হাকটা মানুলে সা পাকি বলছো এটা মাছলত খাই বলে হরিও এবখন মিসিং হল বাৰু এফালে ফলমূল পোখা দোকানে এফালে এবো পোখা তিয়াই থৈছে এবো বুজনি আৰু এবো দিবিন আমার গুডি মানুহ গুডি কলে যাও নে দেখাইছো দে এইজনী চাহ পানী দিয়া মানুহজনী দেখাইছো তুমি ভিডিও কৰি দিছো অকমান যা দেতা আছে অ হে ফুড কৈ মধুবা দি থৈবি বৌমা অকমান তুলিছে এইফালে एकदम भकत बहि बहले हूँ स्कूटी मृदु नाय স্কিনখন উই ফুইছে ন এফলা সাগে দা বাবা এফলা আছে কি কইছে সাগে দা মাছ বিলাহি হয় গলনি অ হলে অ হলে বেশি টুকু তুলি দিছ ৰান্ধনি হেৰি নমস্কাৰ মই হেৰি দিছোঁ বুলি কওঁ মই অকণমান হেৰি দিছোঁ বুলি হেৰি
পচলা ভাজি ডাঙৰ অকণমান হেৰি হৈ গৈছে, দাইলটো হ'ব নালাগে। দেখাই দিওঁ আকৌ তেতিয়াহ'লে দাইল, চচপেনটো বহুত ডাঙৰ হ'ল দাইল বনাবলৈ, সেই সৰুটোতে ভাল আছিলে। এইফালে আৰু কলডিল ভাজি আৰু কি ফ্ৰেঞ্চবিন ভাজি বনাই আছে, ফ্ৰেঞ্চবিন ভাজি। এইফালে আমাৰ এয়া পাত চফা কৰা মানুহ, পাত চফা কৰা মানুহ দেখাইছোঁ ভণ্টি, দেখাই দে আকৌ মুখখন। পাত চফা কৰা মানুহ এইবিলাক, এইবোৰ নাম শুনা মানুহ, দেখাই দিছোঁ আৰু চবকে অকণ অকণ। সেই হেৰি আকৌ একদম জানে নাই, কোনে কোনে আনে সেইবোৰ জানে মানে। নহয় এইখন কৈছোঁ তুলি চাব, এইটোতে চফা উঠিছে, মোৰতো অন্ধকাৰ উঠিছে, এইটো চাওঁ পুৰা ধুনীয়া চফা উঠিছে। আলহী আহিলে, চাহ দিলোঁ, এতিয়া আমনি লাগিছে কাৰণে সেই দোকানত বহি আছে। এইফালৰ পৰাহে বেছি পোহৰ উঠিছে, এইফালৰ পৰা ভকতক এইফালৰ পৰা মৰা হ'লে ধুনীয়া উঠিলে, সেইফালৰ পৰা আন্ধাৰ আন্ধাৰ, অঁ এইফালৰ পৰা পূৰা চফা ধুনীয়া উঠিছে। হ'লে আৰু বেছি বনাবলগীয়া নাই, ভাত হ'লে খাবলৈ দিবই পাৰিব এতিয়া, হয়নে? পানী আহিছে নে টেপৰ পানী? অঁ মটৰ, অঁ খালি অকণমান ধোঁৱা ধোঁৱা উঠিছে, এডোখৰ ধোঁৱাই আছে নাই এতিয়া জুই ধোঁৱা, অকণমান অকণমান আৰু হ'ব, অঁ উঠিছে ধুনীয়াকৈ উঠি উঠাই দিছে, নাই নাই হোৱা পূৰা ধুনীয়া উঠিছে, ধুনীয়া উঠিছে। এইফালে ভাত আৰু ভাত বনাই আছে এইফালে দাইদেউ, তাৰপিছত আৰু এইফালে ফ্ৰেঞ্চবিন ভাজি বনাই আছে। এইখিনি বেছি হ'ল নেকি ফ্ৰেঞ্চবিন? এতিয়া আমি প্ৰসাদ খাবলৈ বহি লৈছোঁ দেই, ওলাই আছ ওলাকে হ'ব দে, মোত কৰি দিব নাই হ'ব। এইফালে চবকে দেখাই দিছো আকৌ একপাক, ভনী নোলালি এইফালৰ পৰা ওলাব লাগিব, তহঁতক সোধে সেই সাজৰ পাতি নাই দেখুৱা নহয় মই, আও অঁ মানুহবোৰে দেখাইছোঁ, ৰ ভালকে দেখাইছোঁ ৰ, এইফালে এয়া এইটো লৈ নিয়া যেনেকে সাজৰ দৌৱা মই নাজানো দেই, এইটো খুলিব। এইফালে আমাৰ ভকতক দেখাই দিছোঁ অকণমান দেই, বৰ্তাই কিবা এটা কৈছে, অঁ এইফালে দিয়ে দিবি আকৌ, দেৰি হ'ব নাই, আলহী আছে আৰু ভিতৰতো সেয়া দিব আছে। Oh, my God.
এতিয়া মুখ দিছে খাবলৈ মাছ, এইফালে হাঁহ মাংস কলডিল ভাজি, এইখিনি ফ্ৰেঞ্চবিন আলু এনেকে ভাজি আৰু ভিডিঅ' এটা কৰি লৈছোঁ। ডাইৰেক্ট কামুৰি দিছ, কাইলৈ চাৰিটা যাবগৈ ডিঙিলে। যাবগৈ বুলিব, থাকি যাব।
পোৱালিজনী হাততে চবেই দিলে আৰু ধুনীয়াকে তুলি দিছো এনেও কৈছো আকৌ চায়ে থাকো বুলি সদায় এইফালে অকমান এন্ধাৰ হৈছে সেইকাৰণে টৰ্চ মাৰি মাৰি ভাত খাব লগা হৈছে দেখাই দিছো এইকেইজনীকো দেখাই দিম গোটেই তহঁতক ৰব ৰব এইকেইজনী দেখিছা নাই টৰ্চ মাৰি মাৰি ভাত খাইছে এয়া আৰু মুখত পোহৰ পেলাই দিছে দেখাই দিছো এইফালে অ ল'ৰাকেইটা খুৱাইলে ভাত ভীম সিহঁতক অঁ পম্পীয়ে নাখাওঁ নেকি ভাত অকণমান ফেৰ ফেৰ কৰিলেহে দলিব মানুহটো মুখখন অতাই ল খালি আকৌ মাক